ইউনিভাৰ্চিটি তেজপুৰ ইউনিভাৰ্চিটি যোৰহাট ইউনিভাৰ্চিটি ৱমেন ইউনিভাৰ্চিটি বিচাৰি চাবলৈ তেওঁলোকে পুনৰ্বিবেচনা কৰাৰ বাবে এক বৈঠকত মিলিত হোৱাৰ কথা আৰু যদি তেওঁ অন্য ইভেণ্টত খেলিবলৈ পায় এই কথা সন্ধিয়ালৈকে পৰ্টেলত আহি যাব। বাতৰি দৃষ্টিগোচৰ হৈছে অসমৰ দুগৰাকী চুইমাৰ আস্থা চৌধুৰী আৰু শিৱাংগী কাশ্যপলৈ যোৱাকালি আমি দেখা পাইছোঁ কিছু সংবাদ মাধ্যমত জাহ্নৱী কাশ্যপ তেওঁলোকক লৈ যি বাতৰি প্ৰকাশ কৰিছে আমি আৰু ক'ব বিচাৰোঁ এই বিষয়ত চৰকাৰ নহয় গেমছৰ কিছুমান তেওঁৰ ইণ্ডিয়া ৰেংকিং ছিক্সথ গতিকে ইণ্ডিয়া ৰেংকিং আঠৰলৈকে এছ জি এফ আই নমিনেশ্যন দিয়ে এই কথা আমি সকলোৱে জানো। সেইকাৰণে ইগৰাকী খেলুৱৈ উক্ত ইভেণ্টকেইটাত নমিনেশ্যন পাইছে। কিন্তু এটা কথা মই ক'ম যে জাহ্নৱী কাশ্যপৰ এই বিষয়টো যদি আমাক পৰ্টেল ক্লোজ হোৱাৰ আগতীয়াকৈ এতিয়া যিধৰণে এছ'চিয়েশ্যনে বস্তুটো আগবঢ়াই লৈ গৈছে সংবাদ মাধ্যমলৈকে গোটেই বিষয়টো আহিছে আমাক যদি লিখিত ৰূপত আজিৰ পৰা যদি ডেৰ মাহ দুমাহ আগত এই কথাখিনি আমাক টীম ছিলেকশ্যনৰ সময়ত এটা সমিতিয়ে অহা 19-21 তাৰিখে অসমৰ 110 মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহৰ নিৰ্বাচিত ছাত্ৰ প্ৰতিনিধি লৈ মুখ্যমন্ত্ৰীৰ যুৱ সমাৰোহ চিফ মিনিষ্টাৰ চিফ কনক্লেভ অনুষ্ঠিত কৰিব। 19 তাৰিখে পুৱা 10:30 বজাত এই কনক্লেভ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব অসম চৰকাৰ মাননীয় বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ অসম চৰকাৰ আণ্ডাৰ 70। কিন্তু এছ জি এফ আই ৰেংকিং এইটো বিষয়ত যদি কিবা খেলি মেলি আছিলে চুইমিং এছ'চিয়েশ্যনে হওক বা চুইমিং ফেডাৰেশ্যনে আমাক জনোৱা হ'লে বা তেওঁলোকৰ অভিভাৱকে আমাক জনোৱা হ'লে এই বিষয়টোত আমি নিশ্চিত ৰূপত কাৰ্যব্যৱস্থা হাতত ল'ব পাৰিম। আমাক লিখিত ৰূপত আজিলৈকে একো কথা জনোৱা নাই। জাহ্নৱী কাশ্যপে এতিয়া কি কি ইভেণ্ট খেলিব? জাহ্নৱী কাশ্যপে 200 মিটাৰ যদি ফ্ৰী ষ্টাইল খেলিব তথাপিতো আজি সন্ধিয়ালৈকে আজি গোটেই তেওঁলোকৰ শ্বিডিউলখন বাহিৰ হ'ব। আমি আমাৰ ফালৰ পৰা কৈছিলোঁ যে যিহেতু মেডেল প্ৰস্পেক্ট হয় যদি এই ক্ষেত্ৰত কিবা কাৰ্যব্যৱস্থা আছে আমি মই নিজেই যোৱাকালি ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণৰ সচিব ৰোহিত কৃষি হৰ্টিকালচাৰ এই বিষয়ত এটা প্লেনাৰী ছেশ্যন হ'ব তেনেকৈ ঠিক আৰু 4-5 প্লেনাৰী ছেশ্যন হ'ব য'ত অসম তথা ৰাষ্ট্ৰীয় পৰ্যায়ত শিক্ষা দি থকা যিসকল ৰিচোৰ্চ পাৰ্চন তেওঁলোক বক্তা হিচাপে উপস্থিত থাকিব আৰু যিসকল ছাত্ৰ ছাত্ৰী প্ৰতিনিধি উপস্থিত থাকিব প্ৰত্যেকটো সত্ৰত প্ৰত্যেকটো ছেশ্যনত আধা সময় যদি 1.5 ঘণ্টা ছেশ্যন থাকে 45 মিনিট সময় বক্তাসকলে বক্তব্য ৰাখিব আৰু 45 মিনিট সময় ছাত্ৰ ছাত্ৰীসকলে মত বিনিময় কৰিব প্ৰশ্ন উত্তৰ শিতান থাকিব আৰু 21 তাৰিখে পুৱা 11 বজাত সমাপন কাৰ্যসূচী সামৰণি অনুষ্ঠান অনুষ্ঠিত হ'ব তাত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু অতিথি বক্তা তথা বিশেষ আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকিব ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে বলিউডৰ এগৰাকী প্ৰখ্যাত অভিনেতা বিবেক ওবৰয় ডাঙৰীয়া আৰু ইতিমধ্যে এই অনুষ্ঠানৰ স্থান নিৰ্ধাৰণ কৰা হৈছে সৰুসজাই ক্ৰীড়া প্ৰকল্পৰ প্ৰাংগণ আমি সম্পূৰ্ণ প্ৰস্তুত হৈ উঠিছোঁ এই সমাৰোহখনি সফল কৰাৰ বাবে। যিখন বিদ্যালয়ত পঢ়ি আছে সেই বিদ্যালয়খন যিখন ৰাজ্যত থাকে তাৰ হৈ খেলিব লাগিব এয়া হ'ল প্ৰতিষ্ঠিত নিয়ম যাৰ অধীনত আস্থা চৌধুৰীয়ে যোৱা 2 বৰ্ষৰ প্ৰথম আৰু দ্বিতীয় খেলো ইণ্ডিয়া ইউথ গেমছত তেওঁ দিল্লীৰ হৈ প্ৰতিনিধিত্ব কৰিছে কাৰণ তেওঁ দিল্লীৰ গোলমাৰ্গ কেন্দ্ৰীয় বিদ্যালয়ত অধ্যয়নৰত আৰু তেওঁ যদি অনুৰ্ধ 21ত অংশগ্ৰহণ কৰিব লাগে তেতিয়াহ'লে তেওঁ অসম চুইমিং এছ'চিয়েশ্যনৰ হৈ প্ৰতিনিধিত্ব কৰি চুইমিং ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ অন্তৰ্গত যিকোনো এখন টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিব লাগিব। এই 2টা বিষয় চালি জাৰি চোৱাৰ পাছত আমি গম পালোঁ যে তেওঁ 21ৰ হ'লে দিল্লীক প্ৰতিনিধিত্ব কৰিব লাগিব আৰু 21 তেওঁ প্ৰতিনিধিত্ব অসমক হৈ প্ৰতিনিধিত্ব কৰিবলৈ হ'লে অসম চুইমিং এছ'চিয়েশ্যনৰ হৈ 19 যিকোনো এখন প্ৰতিযোগিতাত ৰাষ্ট্ৰীয় পৰ্যায়ত খেলিব লাগিব যিটো কৰা নাই গতিকে তেওঁ 21ৰ বাবে অসমক প্ৰতিনিধিত্ব কৰিবৰ বাবে তেওঁ এলিজিবল নহয় আৰু এলিজিবল হ'লেও 30 ডিচেম্বৰতেই ইয়াৰ ৰেজিষ্ট্ৰেশ্যন
পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া শেষ হৈছে, যিটো কথা অসম চুইমিং এছ'চিয়েশ্যনে বা চুইমিং ফেডাৰেশ্যন অফ ইণ্ডিয়াই ভালকৈ জানে, কাৰণ তেওঁলোকৰ প্ৰতিনিধি জি টি চি চিত আছে। আৰু আমাৰ জাহ্নৱী কাশ্যপৰ যিটো বিষয়, জাহ্নৱী কাশ্যপৰ কথা সঁচা কথা, তেওঁ অন্য এগৰাকী চুইমাৰতকৈ অসমৰ পৰা যিয়ে প্ৰতিনিধিত্ব কৰিব তেওঁৰ টাইমিং ভাল, মেডেল প্ৰস্পেক্ট আছিল সেইকেইটা ইভেণ্টত। কিন্তু জাহ্নৱী কাশ্যপেও স্কুল গেমছ ফেডাৰেশ্যন অফ ইণ্ডিয়াৰ অন্তৰ্গত যিসমূহ টুৰ্ণামেণ্ট হৈছে তাত আণ্ডাৰ 17